ৰাতিপুৱা 5:20-25 মান বাজি আছে ভালকে আন্ধাৰ মানে ভালকে পোহৰ হোৱা নাই মই দেখাই দিছোঁ মানে টৰ্চ মাৰি পিনে ভিডিঅ' কৰি আছোঁ ধীৰে ধীৰে পোহৰ হ'ব ধৰি আছে লাইট চাইট অনে আছে ইয়াতে তো সেই গাইছ ৱেলকাম বেক টু ব্ৰেণ্ড নিউ ভ্লগ অলপমান গ্ৰীণ আহি আছে কাৰণ ভালকে আন্ধাৰ হোৱাই মানে ভালকে পোহৰ হোৱাই নাই এতিয়া ইয়াতে মানে লাইট জ্বলি আছে তো অলপমান কোৱালিটি ডিক্ৰিজ হ'ব তো আজি সৰু চাই এটা চাইকেল ৰাইডত যাই আছোঁ লগৰ এটাৰ লগত ক'লৈকে মানে NEF কলেজ এখন কলেজ আছে তো তাৰে আগৰ মানে আগলৈকে যাম তালৈকে চাইকেল চলাই যাম কোন কোন যাব মোৰ লগত আৰু 5জন ল'ৰা যাব কৌশিক বিজিত সুমন জ্যোতিৰ্ময় এণ্ড ৰোহিত চাগে তো আমি মুঠ 6টা হ'ম এণ্ড চাইকেলখন ওলাওঁ এণ্ড যাওঁ তো এতিয়া অলপমান পোহৰ হ'ল এণ্ড মই মাইক আনা নাই কাৰণ হাতৰ যেনেকৈ জাষ্ট মোবাইলটো লৈ পিনে হেৰি কৰি ইয়াতে আছে চাইকেলখন এণ্ড পিছফালে আছে বেগ বহুত বেলেগ একো নাই পানী মাইকটো আছে যদি কিবা কাৰণত দৰকাৰ হয় তেতিয়াহ'লে ওলাই যাতে ব্যৱহাৰ কৰিব পাৰোঁ পিছফালে চকল পাম নাই গাইছ আমি হাইকক লগ ধৰিবৰ কাৰণে যাই আছোঁ তাৰ পিছফালে আহি আছে তাৰ চেন পৰিছে তো ব'ল একদম হাইকক লগ পাম তো আমি চাইকেল চলাব গৈছিলোঁ গুৱাহাটীৰ ফাৰ্ষ্ট চাইকেল ট্ৰেক যিটো আছে দক্ষিণগাঁও হাউগুচি যিখন NEF কলেজ তাৰে অপজিটত এণ্ড আপোনালোকক মই ফটো দেখাই দিছোঁ স্ক্ৰীণত দেখা পাই আছে এণ্ড তাতেই আমি চাইকেল চলাব গৈছিলোঁ এণ্ড চাওক গোটেই ভিডিঅ'ত তো বৰ্তমান আছোঁ ইয়াতে NEF কলেজৰ সন্মুখত গোটেই এটা ইয়াতে আছে কৌশিক ৰোহিত জ্যোতিৰ্ময় সুমন আৰু বিজিত ফাইনেল চাই বিষয় ব্ৰিজ NEF ব্ৰিজ এখন নাম কি নাজানো বহুত মজা লাগিছে तो ये चीज होकर या चैनल लिंक डिस्क्रिप्शन में से एक सब्सक्राइब कर दे गेमिंग चैनल है কৌশিক সি হান্টাৰ সুমন বিজি ৰৈটো আহি আছে ৰাস্তা গল সি হান্টাৰ নকি জাগা নহয় দোকান নিমি তো ইয়াৰ পৰা যাব আমি এতিয়া যাম ওটা যাব মই ইয়াৰ পৰা ঘৰত যাম এণ্ড মেইন কথা হৈছে মোৰ চাইকেলখনৰ কম নাই একদম মানে তো আমি ব্ৰিজ পোৱাৰ পিছত মই তাৰ পৰা ঘূৰি আহিলোঁ এণ্ড সিহঁতে অলপ আগলৈকে গ'ল তো তাৰপিছত সিহঁতে যিখিনি ৰেকৰ্ড কৰিছে এণ্ড যি অলপমান ৰেকৰ্ড কৰা ভিডিঅ' আছে সেইখিনি চাই লওঁ
is GoPro. This is my GoPro video. Rohit ক'ত? অলপ ৰেষ্ট লৈ লয় এটাই বাহৰ তলত। কৌশিক, বিজিত, সুমন, জ্যোতিৰ্ময়। আমি যাই থাকিব লাগে, এটা কাম নাই। So that's it guys, আজি কাৰণে এইখিনিয়ে আছিল এণ্ড বহুত পিছত এই লাষ্টৰখিনি চিনখিনি মই ৰেকৰ্ড কৰি আছোঁ কাৰণ মানে বহুত দিন হৈ গ'ল, 2-3 সপ্তাহমান হৈ গ'ল এণ্ড এইটো এটা নতুন মেহমান এণ্ড ইয়াক আমি নেক্সট ব্লগত চাম এণ্ড নেক্সট ব্লগটো এতিয়া কালিৰ পৰা ৰেকৰ্ড কৰিম এণ্ড বৰ্তমান মোৰ বহুতখিনি কাম চলি আছে, মানে শ্বুটিং এখনো চলি আছে শ্বৰ্ট ফিল্মৰ এণ্ড বহুত সোনকালে এইখনৰ এডিটিঙো ষ্টাৰ্ট হৈ যাব, সেইকাৰণে চাগে ভিডিঅ' অলপ লেট আহিব পাৰে। তো বাছ গাইজ আজি কাৰণে এইখিনি আছিল। যদি আপোনাক ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব এণ্ড বেল আইকনটো টিপি দিব। বাই বাই।